নমস্কাৰ বন্ধুবোৰ আপোনালোকে চাই আছে ইউটিউব চেনেল বিজ্ঞা জ্যোতি আমি যে পঢ়ো সেই পঢ়া কথাবিলাক সহজতে মনত নথকাটো এটা আমাৰ সাধাৰণ সমস্যাত পৰিণত হৈছে যদি আপুনিও এই সমস্যাত ভুগিছে তেন্তে আজিৰ এই ভিডিঅ'টো হ'ব পাৰে আপোনাৰ বাবে এটা উল্লেখযোগ্য ভিডিঅ' কাৰণ এই ভিডিঅ'ৰ পৰা আপুনি আহৰণ কৰিব পাৰে পাঁচটা বিশেষ আৰু বৈজ্ঞানিক কৌশল যিকেইটাৰ দ্বাৰা আপুনি পঢ়া কথাবিলাক খুব সহজতে মনত ৰাখিব পাৰে উইথ হুইচ ইউ কেন মেমৰাইজ 100% ৱাট ইউ ষ্টাডি কিন্তু সেই কৌশলকেইটাৰ বিষয়ে জনাৰ আগতে প্লিজ ছাবস্ক্ৰাইব ইউটিউব চেনেল বিজ্ঞা জ্যোতি এণ্ড প্ৰেছ দি বেল আইকন আৰু আজিৰ ভিডিঅ'টোৱে যদি আপোনাক বিশেষভাৱে উপকাৰ কৰে দেন গিভ মি এ কমেণ্টছ ইন দি কমেণ্ট বক্স এণ্ড গিভ মি এ থামছ আপ এণ্ড শ্বেয়াৰ দিছ ভিডিঅ' টু আদাৰ্ছ এজ মাছ এজ পচিবল পৰীক্ষাৰ দিন চমুচাপি অহাৰ লগে লগে আমাৰ এই পাহৰি যোৱা বেমাৰটো বেছিকৈ হোৱা দেখা যায় কিন্তু চিন্তা কৰিবলগীয়া একো নাই মই দিব খোজা এই পাঁচটা কৌশল আপোনালোকে প্ৰয়োগ কৰক আৰু সমস্যাটো দূৰ কৰক কিন্তু দুটা বিশেষ কথা আপোনালোকে জানি থ'ব লাগিব প্ৰথম কথাটো হ'ল যে কিছু লোকৰ শাৰীৰিক আৰু মানসিক অসুস্থতা থাকে যাৰ বাবে তেওঁলোকে পঢ়াবিলাক ভালকৈ মনত ৰাখিব নোৱাৰে আৰু আন কিছুমান লোক থাকে যিসকলৰ পঢ়াত একেবাৰেই ইচ্ছা নাথাকে কিন্তু তেওঁলোকে বাধ্যত পঢ়ি থাকে তেওঁলোকৰ হয়তো কাৰোবাৰ সংগীত কৰিব মন যায় কাৰোবাৰ হয়তো খেলা ধূলা কৰিব মন যায় তেওঁলোকে কিন্তু বাধ্যত পঢ়ি তেওঁলোকে পঢ়ি থাকিব লগা হয় এই দুই ধৰণৰ লোকসকলৰ কথা বাদ দি মই সেইসকল লোকৰ বাবে ক'ব খুজিছোঁ যিসকল লোকে পঢ়িব ইচ্ছা কৰে তেওঁলোকে পঢ়ে কিন্তু তেওঁলোকে মনোযোগ দিব নোৱাৰে বা কথাবোৰ সহজতে মনত ৰাখিব নোৱাৰে মই সেইসকলৰ বাবে এই পাঁচটা কৌশল মই দিব খুজিছোঁ তো বন্ধুবৰ বলক আমি এই কৌশলকেইটাৰ বিষয়ে আজি আলোচনা কৰোঁ নাম্বাৰ ওৱান ষ্টাডি বিফৰ শ্লিপ এণ্ড গ' ফৰ ৰেগুলাৰ ফিজিকেল এক্সাৰচাইজ বন্ধুসকল আপোনালোকে জানেনে আমি কেতিয়া পঢ়িলে আচলতে আমাৰ মগজুৱে কথাবিলাক খুব সুন্দৰভাৱে মনত ৰাখিব পাৰে সেয়া হৈছে সদায় শোৱাৰ আগত আৰু এক্সাৰচাইজ কৰাৰ পাছত তাৰ কিছুমান বৈজ্ঞানিক কথা আছে শোৱাৰ আগতে যেতিয়া আমি পঢ়িম তেতিয়া শুই থকা অৱস্থাত মানে টোপনি গৈ থকা অৱস্থাত আমাৰ মগজুত থকা হিপ'কেম্পাছ নামৰ যিটো অৰ্গেন আছে হিপ'কেম্পাছে আমাক কথাবিলাক মনত ৰখাত যথেষ্ট সহায় কৰে হিপ'কেম্পাছে খুব সুন্দৰভাৱে আমাৰ নতুন তথ্যবিলাক যিবিলাক আমি আহৰণ কৰিলোঁ সেইবিলাক মগজুত ভালকৈ সিহঁতে মনত ৰখাত সহায় কৰিব পাৰে দ্বিতীয় কথা এক্সাৰচাইজ কৰিলে আমাৰ দেহত আৰু মগজুত এটা বিশেষ প্ৰটিন জেনেৰেট হয় সেই প্ৰটিনৰ নাম হৈছে ব্ৰেইন ডিৰাইভ নিউৰোট্ৰফিক ফেক্টৰ ব্ৰেইন ডিৰাইভ নিউৰোট্ৰফিক ফেক্টৰে কি কৰে আমাৰ ক্ৰিয়েটিভ থিংকিঙক কণ্ট্ৰল কৰে গতিকে আমি সদায় শোৱাৰ আগতে আমি পঢ়িব লাগে যাতে টোপনি গৈ থকা অৱস্থাত আমাৰ মগজুৱে সেই নতুন তথ্যবিলাক খুব সুন্দৰভাৱে মনত ৰাখিব পাৰে নাম্বাৰ টু ক্ৰিয়েট এ মুভি ৱাট ইউ ষ্টাডি গৱেষণাই কয় যে আমাৰ মগজুৱে আখৰ বা শব্দতকৈ ছবি বা প্ৰতিচ্ছবিক অতি সুন্দৰ আৰু ক্ষিপ্ৰতাৰে মনত ৰাখিব পাৰে প্ৰাকৃতিকভাৱে আচলতে আমাৰ মগজুৱে আখৰ বা শব্দতকৈ প্ৰতিচ্ছবিক বেছি ভাল পায় উদাহৰণস্বৰূপে আপোনালোকে এখন কিতাপ পঢ়ি চাব কিতাপখন পঢ়ি কথাখিনি যিমান ভালকৈ আপোনালোকে মনত ৰাখিব পাৰিব সেই কিতাপখনত থকা কাহিনীটো যদি এটা সৰু চিনেমা আকাৰে যদি আপোনাক দেখুৱাই দিয়া হয় তেতিয়াহ'লে আপুনি বহু বেছি দিনলৈ মনত ৰাখিব পাৰে চ' গতিকে আমাৰ গৱেষণাই কয় যে আমাৰ মগজুৱে আখৰ বা শব্দতকৈ প্ৰায় 400 গুণ বেছি সুন্দৰভাৱে প্ৰতিচ্ছবি বা ছবিক মনত ৰাখিব পাৰে গতিকে আমি যেতিয়া পঢ়োঁ তেতিয়া আমি সদায় পঢ়াৰ লগে লগে আমি এখন কাল্পনিক চিত্ৰ আমি বনাই ল'ব লাগে প্ৰতিচ্ছবি বা কিবা ধৰণৰ চিত্ৰৰে আমি কথাখিনি মনত ৰখাৰ চেষ্টা কৰিব লাগে উদাহৰণস্বৰূপে আপুনি যদি মেংগ' শব্দটো মনত ৰাখিব খুজিছে তেতিয়াহ'লে মেংগ'টো উচ্চাৰণ কৰাৰ লগে লগে যদি আপুনি পকি থকা আম এটাৰ কথা যদি আপুনি মনত চিন্তা কৰি লয় তেতিয়া খুব সুন্দৰভাৱে কথাখিনি মনত থাকিব পাৰে নতুন গৱেষণাই আৰু এটা কথা কয় আমাৰ মগজুৱে যেতিয়া কথাবোৰ প্ৰচেছ কৰে বা মনত পেলাব চেষ্টা কৰে তেতিয়াহ'লে ছবি বা প্ৰতিচ্ছবিক আখৰ বা শব্দতকৈ প্ৰায় 60,000 গুণ বেছি ক্ষিপ্ৰতাৰে প্ৰচেছ কৰিব পাৰে তাৰ কথাটো হৈছে আমাৰ মগজুৱে প্ৰাকৃতিকভাৱে আখৰ বা শব্দতকৈ প্ৰতিচ্ছবি বেছি ভাল পায় চ' অলৱেজ ট্ৰাই টু ক্ৰিয়েট এ মুভি হোৱাট ইউ ষ্টাডি নাম্বাৰ থ্ৰী টেক এ ব্ৰেক এণ্ড ফিড ইয়'ৰ মাইণ্ড আপুনি এটা কথা জানিব লাগিব গৱেষণাই কয় যে আমাৰ মগজুৱে আচলতে অতি সুন্দৰভাৱে নতুন তথ্য আহৰণ কৰা বা ধাৰণ কৰাৰ ক্ষমতা 27-30 মিনিট 27-30 মিনিটৰ পাছত প্ৰাকৃতিকভাৱে আচলতে আমাৰ মনটোত ডিষ্ট্ৰেকশ্যন হয় গতিকে আপুনি কি কৰিব লাগিব 30 মিনিটছ ভালকৈ আপুনি ষ্টাডি কৰাৰ পাছত 5 মিনিট সময় আপুনি ব্ৰেক দিয়ক আৰু আপোনাৰ মগজুক কিছু ভাল লগা খাদ্য দিয়ক আৰু সেই খাদ্য দিয়াৰ কথাটো মই এনেকৈ ক'ব খুজিছোঁ যে আপুনি সেই 5 মিনিট সময় ব্ৰেক লোৱা সময়ত আপুনি পঢ়ি আগতে পঢ়া কথাখিনি কেতিয়াও চিন্তা নকৰিব আপুনি বেলেগ ধৰণৰ কথা চিন্তা কৰক ফুৰিবলৈ যোৱাৰ কথা চিন্তা কৰক ভাল লগা গান এটা শুনক কিবাকিবি বেলেগ ধৰণৰ কাম কৰক যিখিনি কথা পঢ়াৰ লগত সংগতি নাই এই কামটোত কি টিপ এটা আছে কথাটো হৈছে কি যে 30 মিনিট সময় আপুনি পঢ়ি থাকোঁতে মগজুৰ যিখিনি কোষ তাত লাগি আছিল সেইখিনি কোষক আপুনি কমপ্লিটলি ৰেষ্ট দিব লাগিব চ' গতিকে আপুনি বেলেগ কিছুমান নতুন কথা যদি আপুনি চিন্তা কৰে মগজুৰ নতুন কোষ তাত সক্ৰিয় হৈ থাকিব গতিকে নতুন কোষ সক্ৰিয় হৈ থকা অৱস্থাত আপুনি যিখিনি কোষ আপোনাৰ পঢ়াত লাগি আছিল সেইখিনি কোষে কমপ্লিট ৰেষ্ট পাব আৰু ৰেষ্টৰ সময়ত আচলতে আপুনি পঢ়াৰ নতুন তথ্যখিনি সিহঁতে ধুনীয়াকৈ খাজে খাজ মিলাই আপোনাৰ
মনত ৰখাত সহায়ক হ'ব নাম্বাৰ 4 অলৱেজ ট্ৰাই টু টিচ সামওয়ান আপুনি জি পঢ়িলে যিখিনি আপুনি মনত ৰাখিলে সেইখিনি কথা হততে আপুনি আনক বুজাবলৈ চেষ্টা কৰক সেইজন লোক আপোনাৰ ক্লাছমেট হ'ব পাৰে সেইজন লোক আপোনাৰ ঘৰৰ কোনোবা হ'ব পাৰে কোনো কথা নাই আপুনি যাকে পায় তাকে আপুনি অলপ বুজাবলৈ চেষ্টা কৰক এই টেকনিকটো কোৱা হয় ফাইনমেন টেকনিক এই টেকনিকে আমাৰ মগজুক যথেষ্ট সহায় কৰে কি কৰে জানেনে যেতিয়া আমি আনক বুজাবলৈ যাম তাৰ ঠিক আগতে আমাৰ মগজুৰ কুকবিলাকে কি কৰিব আমাৰ মগজুত থকা কথাবিলাক তথ্যবিলাক ফার্স্ট টাইম সিহঁতে সামারাইজ কৰিব কনডেন্স কৰিব তাৰপিছত নতুনকৈ ইনভেষ্টিগেট কৰিব ইনভেষ্টিগেট কৰি যিকেইটা সিদ্ধান্ত তাৰপৰা ওলাই আহিব সেইকেইটা সিদ্ধান্ত লৈ পেলাই আমি আনক বুজাবলৈ চেষ্টা কৰিম তেতিয়া আমাৰ আচলতে যিখিনি তথ্য আমাৰ মনত আছিল সেইখিনি পুনৰবাৰ প্ৰচেছ হৈ ৰিপ্ৰচেছ হৈ পেলাই আমাৰ চিষ্টেমেটিকে আমাৰ মগজ চিষ্টেমেটাইজ হ'ব আৰু আমাৰ মনত নিকপকপীয়াকৈ থাকি যাব নাম্বাৰ 5 মেক ফ্ৰিকুৱেণ্ট ৰিভিজন এণ্ড এপ্লাই 137 ৰুল আপুনি জানেনে আমি কেনেকৈ কথাবিলাক পাহৰোঁ গৱেষণাই কয় আমি যি পঢ়োঁ এক ঘণ্টাৰ ভিতৰত তাৰে 50% আমি পাহৰি যাওঁ 24 ঘণ্টাৰ ভিতৰত আকৌ আমি তাৰে 70% পাহৰি যাওঁ এক সপ্তাহৰ পিছত আমি 90% পাহৰি যাওঁ থাকি গ'ল আমাৰ 10% আমাৰ এসপ্তাহৰ পাছত আমি 10% আমাৰ মনত থাকিব যদিহে আমি ৰিভিজন নকৰোঁ গতিকে আমি ফ্ৰিকুৱেণ্টলি ৰিভিজন কৰিব লাগিব যদিহে আমি 100% মনত ৰাখিব বিচাৰোঁ দ্বিতীয় কথাটো হ'ল যে আপুনি 137 ৰুল এপ্লাই কৰিব পাৰে সেই ৰুলটো মই মোৰ নিজৰ ক্ষেত্ৰত এপ্লাই কৰোঁ 137 ৰুলটো হ'ল যে আপুনি যিখিনি আজি পঢ়িলে কাইলৈ মানে এদিনৰ পাছত ৰাতিপুৱা বেলিকা পুনৰবাৰ আপুনি ৰিভিজন কৰক তাৰপাছত আপুনি পুনৰবাৰ আকৌ 3 দিনৰ পাছত এবাৰ ৰিভিজন কৰক তাৰপাছত আপুনি আকৌ এসপ্তাহৰ পাছত মানে 7 দিনৰ পাছত ৰাতিপুৱা বেলিকা পুনৰ এবাৰ যদি আপুনি ৰিভিজন কৰে তেতিয়াহ'লে আপুনি নিজেই গম পাব আৰু সেই কথাটো চাইণ্টিফিকেলি প্ৰুভ যে আপুনি 6 মাহলৈ সুন্দৰভাৱে আপোনাৰ মনত সেই কথাটো থাকি যাব নিকপকপীয়াকৈ যি কি নহওক বন্ধুসকল এই 5টা কৌশল আপোনালোকে আপোনালোকৰ নিজৰ ক্ষেত্ৰত প্ৰয়োগ কৰি চাওক আৰু মই ন দি ক'ব পাৰোঁ যে আপোনালোকে যি পঢ়ে সেই কথাখিনি এই 5টা কৌশল প্ৰয়োগ কৰিলে আপুনি 100% মনত ৰাখিব পাৰিব যি কি নহওক আজিলৈ মোক বিদায় দিয়ক নমস্কাৰ